নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৱে ভালে আছে আৰু লগতে আমাৰো ভালে। আৰু মই মুনমিয়ে মুনমিহাপ্পী ব্লগছলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ স্ক্ৰিপ পেইণ্টিং কেনেকৈ কৰিব পাৰে। আৰু প্ৰায় 10 কাপোৰ কৰিব লৈছোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মইনো কেনেকৈ স্ক্ৰিপ পেইণ্টিং কৰোঁ। আৰু আপোনালোকে জানি ধুনীয়াকৈ শিকিবও পাৰিব কেনেকৈ কৰে। আৰু বহুতে তেনেকৈ ইউটিউবত দিয়ে আছে, মই ইউটিউবৰ পৰা শিকিছিলোঁ আৰু মোৰ লগৰজনীয়ে হেল্প কৰি দিছিলে। আৰু তাইও সেই ইউটিউব চেনেল আছে, আপোনালোকেও চাব পাৰিব, মই ডেছক্ৰিপশ্যনত তাইৰ লিংকটো দি দিম। আৰু তাই বহুতখিনি হেল্প কৰিলে, তাক বহুত বহুত ধন্যবাদ দিছোঁ। আৰু লগতে আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা পালে ভিডিঅ'টো চাই, আৰু লগতে সহায় সহযোগ কৰিব আগবাঢ়ি যোৱাত। আৰু যোনসকল নতুন হয় চেনেলটি সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটি প্ৰেছ কৰি দিব। এতিয়া ব'লক ভিডিঅ'টোৰ মাজলৈ। আৰু মইনো কেনেকৈ আৰু কি কি কাপোৰ বনালোঁ, কি কি কালাৰ বনালোঁ, কালাৰকেইটা বহুত ধুনীয়া হয়, নতুনকৈ আহিছে, আগতে এইকেইটা কালাৰ পোৱা নাছিলোঁ। আৰু ভাবিলোঁ আপোনালোককো দেখাম, আৰু দেখাম বুলি ভাবিয়ে আছিলোঁ, কিন্তু টাইমটো নাপাওঁ, বেটাহঁতৰ স্কুল থাকে, কিবা থাকে, তেনে তাৰ মাজতে কোৱা হয় দুযোৰ তিনিযোৰ। ভাবিলোঁ এবাৰ সৰহকৈ কোৱা হৈছে আৰু ভিডিঅ'টো কৰি ৰাখোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ, আৰু আপোনালোকে চাই কেনেকুৱা পালে জনাব। এতিয়া ব'লক ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু এতিয়া মই এনেকৈ চাদৰখন পাৰি লৈছোঁ ধুনীয়াকৈ, আৰু লগতে স্ক্ৰীণখন এনেকৈ লৈ লৈছোঁ। আৰু চামুচ এখন লৈ মেলি কালাৰবিলাক উলিয়াবৰ কাৰণে এনেকৈ লৈ লৈছোঁ, আৰু ব্ৰাছ লৈ লৈছোঁ, আৰু লগতে ৰিডিউচাৰ আছে। আৰু এনেকৈয়ে আপোনালোকে কৰিব পাৰিব স্ক্ৰীণ পেইণ্টিং। আৰু মইনো কেনেকৈ কৰিছোঁ আপোনালোকে চাই গৈ থাকক, ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া সকলোখিনি গম পাব অলপো স্কিপ নকৰাকৈ। আৰু এতিয়া মই বনাই আছোঁ, আপোনালোকে চাই গৈ থাকক।
আৰু এতিয়া মোৰ কাপোৰ কৰি কমপ্লিট হৈ গ'ল। ভাবিলোঁ স্কিনকেইখন মই কেনেকৈ ৰাখি থ'ম। ইয়াৰ ইডুচা দি কটন কাপোৰে মই ধুনীয়াকৈ চফা কৰিলোঁ। একদম বগা বগা হৈ আছে আৰু এনেকৈ ধুনীয়াকৈ ৰাখি থ'ব লাগে। আৰু বস্তুবিলাক মই বাক্স এটাত এনেকৈ ভৰাই ৰাখি থওঁ। ইয়াৰ ইডুচা হয় টেপ, কেঁচি আৰু কটন কাপোৰ এনেকৈ ৰাখি থওঁ। কালাৰবিলাকো থৈ দিওঁ, তেতিয়া অতি সহজে পোৱা যায়। আৰু লগতে এয়া আৰু এনেকৈ ৰাখি থ'লে নিজৰ কাৰণে ভাল। আৰু স্কিনকেইখন পাৰিলে আপোনালোকে এদিন সপ্তাহত এদিন ৰ'দত দিব। ৰ'দত দিলে ভাল, ফুলটো উজ্জ্বল হৈ থাকে আৰু তেতিয়া ডেমেজ হোৱাৰ চান্স নাথাকে। আৰু মই এনেকৈ ৰাখি থওঁ, বাক্স এটাত ভৰাই মেলি গোটেইখিনি বস্তু ধুনীয়াকৈ ৰাখি থওঁ। আৰু ভালকৈ ৰাখিলে আমাৰ নিজৰ কাৰণে ভাল, কিয়নো কাপোৰ সৰহকৈ কৰিব পাৰি। আৰু এয়া লেতেৰা কাপোৰবিলাক মই এনেকৈ ৰাখি থওঁ, ৰাখি মেলি পিছদিনা জ্বলাই দিয়া হয়, নহ'লে গোন্ধটো বহুত ওলায়। আৰু এয়া কাপোৰ ইউজ কৰোঁ মই এনেকৈ। মোৰ কাপোৰ কৰি কমপ্লিট হৈ গ'ল, প্ৰায় দহযোৰমানে কাপোৰ কৰিলোঁ। ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ কেনেকুৱা হৈছে। মোৰ কিন্তু কাপোৰকেইযোৰ বহুতেই মৰম লাগিছে তাতে নিজে কৰা। আৰু আপোনালোকে জনাবচোন কেনেকুৱা লাগিলে কাপোৰকেইযোৰ। আৰু আজি ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ। সকলোৱে ইমান সহায় সহযোগ আৰু বহুত বহুত মৰম দিয়াৰ কাৰণে সকলোলৈ ধন্যবাদ থাকিল। আকৌ নতুন এটি ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ। আজিলৈ আহিছোঁ, বাই বাই অল।